নমস্কাৰ মই আজি তোমাৰ কাৰণে লৈ আহিছো লক্ষ্মীনাথ বেজবৰুৱাৰ জীৱনী লক্ষ্মীনাথ বেজবৰুৱা সকলোৰে এটা পৰিচিত নাম অসমীয়া সাহিত্যলৈ আগবঢ়োৱা অৱদানৰ বাবে তেওঁ সকলোৱে মনত ৰাখিছে আৰু তেওঁৰ ৰচনাৰে অসমীয়া ভাষা চহকী কৰি থৈ গৈছে ও মোৰ আপোনাৰ দেশ ও মোৰ চিকুণি দেশ এনেখন শুৱলা এনেখন সুফলা এনেখন মৰমৰ দেশ এইবুলি তেওঁ অসম মাতৃৰ প্ৰতি থকা ভাল পোৱাৰ বিষয়ে লিখি দেশৰ মান গোটেই বিশ্বৰ দৰবাৰত প্ৰতিপন্ন কৰি থৈ গৈছে তেওঁ অসমীয়া জাতীয় জীৱনৰ দহ গুণবোৰ বিনা দ্বিধাই সমালোচনা কৰি গৈছিল আৰু নিজৰ জাতিটোক সঠিক পথৰ সন্ধান দিবলৈ অহপুৰুষাৰ্থ কৰিছিল বেজবৰুৱা অসমৰ এটা ঐতিহ্যমণ্ডিত অভিজাত পৰিয়ালৰ বংশ তেওঁৰ পিতৃ দেৱতা ডাঙৰীয়া দীননাথ বেজবৰুৱা শেষ আহোম স্বৰ্গদেউ পুৰন্দৰ সিংহৰ ৰাজবৈদ্য আছিল ব্ৰিটিছৰ দিনত তেখেতে প্ৰথমে চিৰাজদাদাৰ আৰু পিছত মুঞ্চিফ হৈছিল দেউতাক নগৰৰ পৰা বদলি হৈ নাৱেৰে সপৰিয়ালে বৰপেটালৈ ভটিয়াই আহোঁতে বাটতে নগৰ আহতগুৰি নামে ঠাইত নাৱৰ বুকুতে লক্ষ্মীনাথ বেজবৰুৱাৰ জন্ম হয় বেজবৰুৱাই নিজৰ জন্মৰ বিষয়ে কৈছে যে তেখেতে ভূমিষ্ঠ নহৈ নৌকাস্থহে হৈছিল সেইদিনা আছিল ইং 1868 চনৰ 19 নৱেম্বৰ লক্ষ্মী পূৰ্ণিমা লক্ষ্মী পূৰ্ণিমাত জন্মা বাবেহীনে তেওঁৰ নাম লক্ষ্মীনাথ ৰখা হৈছিল দীননাথ বেজবৰুৱাৰ দুগৰাকী ভাৰ্য আছিল প্ৰথমগৰাকীৰ পুত্ৰ 6 জন আৰু দ্বিতীয়গৰাকীৰ 7 জন দ্বিতীয়গৰাকীৰ চতুৰ্থ সন্তানেই হ'ল আমাৰ লক্ষ্মীনাথ বেজবৰুৱা দীননাথ বেজবৰুৱা অভিজাত পৰিয়ালৰ আছিল কিন্তু তেওঁৰ নিজৰ পুত্ৰসকলক সাধাৰণ পৰিৱেশৰ মাজতেই ডাঙৰ দীঘল কৰিছিল লক্ষ্মীনাথ বেজবৰুৱাৰ বাল্যকালৰ প্ৰথম 3 বছৰ বৰপেটাত অতিবাহিত হৈছিল অসমীয়া বৈষ্ণৱ ধৰ্মৰ প্ৰাণকেন্দ্ৰস্বৰূপ বৰপেটাত কটাবলৈ পোৱা তেওঁৰ অন্তৰত অসমীয়া মহাপুৰুষীয় ধৰ্মৰ সাজ ভালকৈ বহিছিল অন্যতম বয়সত এই সাঁচে তেওঁৰ যথেষ্ট উপকাৰ সাধন কৰিছিল সেই বৰপেটাত কটোৱা দিনৰ কথা বছৰি নৈৰ পানী ধলে বৰপেটা চহৰখন প্ৰায় তল নিয়ায় সেইবাৰ বাৰিষাৰ তেনেকুৱা থলত তেওঁলোকৰ চোতালখনতো এয়াটো পানী হৈছিল সেই পানীত লক্ষ্মীনাথৰ ককায়েকহঁত আৰু লগৰীয়াহঁতৰ লগত উৰে দিনটো খেদ খেদাই আছিল দেউতাকে আহি এই কথা শুনি সকলোকে চেকনিৰে কোবাইছিল চৰকাৰী কামত দেউতাক অসমৰ নানান ঠাইত কটাবলগীয়া হৈছিল আৰু দেউতাকৰ লক্ষ্মীনাথ বেজবৰুৱাৰ অসমৰ নানান ঠাই দেখা আৰু জনাৰ সৌভাগ্য ঘটিছিল অৱসৰ গ্ৰহণৰ পিছত দেউতাকে শিৱসাগৰৰ চাবেক ঘৰত থাকিবলৈ লয় শিৱসাগৰৰ দীঘৌ নৈৰ নৈসৰ্গিক শোভা ৰজাদিনীয়া কীৰ্তিচিহ্ন আদিয়ে তাহানিতে লক্ষ্মীনাথ বেজবৰুৱাদেৱৰ মনত গভীৰ সাঁচ বহ ডাঙৰীয়া দীননাথ বেজবৰুৱাৰ ঘৰত বৈদিক নৃত্যকৰ্মৰ লগতে বৈষ্ণৱ ধৰ্মৰ নামপাঠ প্ৰসংগ আদিও যথাৰীতি অনুষ্ঠিত হৈছিল এই সকলোৰে প্ৰভাৱতে বেজবৰুৱা ডাঙৰীয়াই পৰৱৰ্তী জীৱনত অসমীয়া জাতীয় জীৱনৰ কৰ্ণধাৰৰূপে নিজকে প্ৰতিষ্ঠা কৰিব পাৰিছিল পৰাশালীয়ে লিখা পঢ়াতকৈ হাতে কামে শিকা আৰু খেল ধেমালিৰ প্ৰতিহে তেখেতে অধিক অনুৰাগী আছিল সিয়ে ছাত্ৰ হিচাপে তেখেত চকুত পৰা বিধৰণ আছিল ইং 1886 চনত শিৱসাগৰৰ হাইস্কুলৰ পৰা এণ্ট্ৰেন্স পৰীক্ষাত উত্তীৰ্ণ হৈ উৰিটুকীয়া জলপানীলৈ তেখেতে কলিকতাৰ কলেজত পঢ়িবলৈ যায় আৰু 1890 খ্ৰীষ্টাব্দত কলিকতা বিশ্ববিদ্যালয়ৰ পৰা তেখেতে স্নাতক উপাধি লাভ কৰে ইংৰাজী সাহিত্যৰ MA আৰু আইনৰ পৰীক্ষা দিবলৈ তেখেত সাজু হৈছিল কিন্তু বিশ্ববিদ্যালয়ৰ পৰীক্ষা সংক্ৰান্তীয় নীতিৰ আখোৱা দেখি তেখেতে আইনৰ পৰীক্ষা নিদিলে অসম চৰকাৰে তেখেতক 3 বাৰ মুঞ্চিফ পদ যচাতো তেখেতে সেয়া গ্ৰহণ নকৰি স্বাধীনভাৱে ব্যৱসায় কৰিবলৈ মন মেলিলে বেজবৰুৱাদেৱে প্ৰথমতে অসমৰ স্বনামধন্য ব্যৱসায়ী সত ভোলানাথ বৰুৱাদেৱৰ লগত যুটীয়াভাৱে কাঠৰ ব্যৱসায় কৰিবলৈ ল'লে পিছত ভোলানাথ বৰুৱাদেৱৰ লগেৰি ৱাট কোম্পানীত বছৰ দিয়ে কাম কৰি উৰিষ্যাৰ চম্বৰ নিজাকৈ কাৰবাৰ কৰিলে আগৰ দৰে প্ৰচুৰ আয় নহ'লেও এই কাৰবাৰ কৰিয়ে তেখেতে সচ্ছলভাৱে চলিব পাৰিছিল বৰপেটাত 3 বছৰ থকাৰ পিছত দীননাথ বেজবৰুৱা তেজপুৰলৈ বদলি হৈ যায় ইতিমধ্যে লক্ষ্মীনাথেও 3 বছৰ সম্পূৰ্ণ কৰি 4th বছৰত ভৰি দিয়ে তেওঁ বৰপেটাতকৈ তেজপুৰৰ কথাহে বেছিকৈ ক'ব পৰা হ'ল তেজপুৰৰ আশে পাশে থকা ওখ চাপৰ টিলাবৰ আৰু ৰঙা ৰঙৰ আলিবোৰ দেখি তেওঁ মনত বৰ আনন্দ পাইছিল সেই সময়তে তেজপুৰৰ ওচৰত থকা কমাৰগাঁৱৰ লোকসকল লক্ষ্মীনাথৰ ঘৰলৈ সঘনে অহা যোৱা কৰিছিল তেওঁলোক লক্ষ্মীনাথক উমলিবলৈ জুনুকা হুৰুকা আদি আনি দিছিল
এই তেজপুৰতে ধেমালি কৰিবলৈ জুনুকা পুৰুকালৈ লক্ষ্মীনাথে পৰিণত বয়সত তেওঁৰ কলমৰ মুখেদি ওলোৱা জুনুকা দি অসমীয়া ল'ৰা ছোৱালীক আনন্দ দিব পাৰিছে। ধুনীয়া নগৰ তেজপুৰৰ সোভাই লক্ষ্মীনাথৰ মনত যেন অবিৰ্ভাৱ সোমোৱাই দিয়ে। ভৱিষ্যতে ফুলিবলগীয়া ফুলপাহৰ কলি যেন তেতিয়াই পেলাবলৈ আৰম্ভ। বৰপেটা আৰু তেজপুৰৰ লক্ষ্মীনাথৰ বাল্যকালৰ আকস্মৰণ অতিবাহিত হ'ল। তেজপুৰৰ পৰা ডাঙৰীয়া দীননাথ বেজবৰুৱা লক্ষীমপুৰলৈ বদলি হৈ আহে। এইবাৰ লক্ষীমপুৰলৈ লক্ষ্মীনাথহঁতৰ লগত আহে তেওঁলোকৰ অবৈতনিক অভিভাৱক ৰবি ককা। এই ৰবি ককা এই সময়ৰ বেজবৰুৱা পৰিয়ালৰ এৰাব নোৱাৰা অংশ। ককা বেজবৰুৱা ল'ৰাহঁতৰ ৰখীয়া, লগৰীয়া আৰু ধেমালি ধুমুলা আদিত সীমা চেৰাই যাবলৈ নিদিয়া এনাজৰে। লক্ষীনাথহঁতৰ তেজপুৰীয়া আৰু লক্ষীমপুৰীয়া জীৱনত এই ৰবি ককাৰ প্ৰভাৱ মন কৰিবলগীয়া। দেউতাকৰ লগত শিশু লক্ষীনাথ মাজে মাজে বৰপেটা সত্ৰলৈও গৈছে। সেই সত্ৰৰে বৰগোহাঁত দেউতাকৰ সৈতে সোমাওঁতে তাৰ আতৈয়ে হাতীখুজীয়া বাটিত মহৰ এঠা দৈ আৰু এচামুচ গুড়ৰ সৈতে সুন্দৰকৈ খাবলৈ দিয়া কোমল চাউলৰ জলপানৰ কথা তেওঁৰ জীৱনত ভালকৈ মনত থাকে। সৰুতে লক্ষীনাথে বৰশী বাই টোপাই বৰ আমোদ পাইছিল। সেই গতিকে তেওঁ আন ল'ৰাৰ দৰেই আমৰলি, কদ, বৰল আদিৰ বাঁহ বিচাৰি টোপ লৈছিল। কাৰ ঘৰৰ পানী পচাত বৰলৰ বা ওলমি থাকে তেওঁ জানিছে। সমনীয়া ল'ৰাৰ লগত লক্ষীনাথৰ নানা খেল খেলিছে। বহাগ বিহু, মাঘ বিহু, কাতি বিহু আৰু আন আন উৎসৱৰ সময়ত সাধাৰণতে সকলো অসমীয়া ল'ৰাই সাধাৰণতে কৰা কামবোৰ লক্ষীনাথহঁতেও বৰ উৎসাহেৰে কৰিছে। ভৰ বাৰিষা ৰংপুৰ নগৰৰ সাতখনিক সৰব দীঘল নৈত লক্ষীনাথহঁতে সাঁতোৰি নাদৰি বৰ ৰং পাইছিল। সাঁতোৰ প্ৰতিযোগিতাত লক্ষীনাথে আনক চেৰ পেলাইছিল। মুঠতে লক্ষীনাথৰ বাল্যকালৰ সাধাৰণ অসমীয়া অভিজাত বংশৰ ল'ৰাৰ দৰেই অতিবাহিত হৈছিল। দেউতাকে শাসন যথেষ্ট কৰিছিল। এই শাসনৰ বাবেই লক্ষীনাথহঁতে বাল্যকালৰ পৰাই বংশৰ মৰ্যাদা ৰখাই নিয়ম কানুন মানি চলিবলৈ শিকিছিল। লক্ষীমপুৰত থাকোঁতেই লক্ষীনাথৰ শিক্ষা আৰম্ভ হয়। নিয়মমতে বিদ্যাৰম্ভ কৰাৰ পাছত তেওঁ লিখা পঢ়াত মন দিয়ে। বিদ্যাৰম্ভ কৰাৰ লগে লগে ৰবি ককায়ে লক্ষীনাথক শিক্ষাৰ বাটত বাট বোলাই লৈ গ'ল। তেওঁ ভাল ভাল ভীমকল, আঠিয়াকলৰ পাত কাটি লক্ষীনাথক আখৰ লিখিবলৈ শিকায়। নল, খাগৰি, বাঁহৰ জেং, পাখি আদিৰ কাপ কাটি দি মাটিৰ চৰুৰ ছাই, শিলিখা আদি দি গৰুৰ মুত মিহলাই কৰা চিয়াইৰে লক্ষীনাথে আখৰ লিখিবলৈ শিকে। বিদ্যাৰম্ভ কৰাৰ পাছত বঙালী শিশু শিক্ষা পঢ়িবলৈ আৰম্ভ কৰে। ইয়াৰ পাছত শিৱসাগৰলৈ আহি শিৱসাগৰৰ ইংৰাজী বিদ্যালয়ত নিয়মমতে পঢ়িবলৈ আৰম্ভ কৰে। ইয়াতে তেওঁ বাল্য জীৱনত শেষ চোৱা কটালে। লক্ষীনাথে শিৱসাগৰৰ চৰকাৰী বিদ্যালয়ত নাম লগোৱাৰ পৰাই ইংৰাজী, সংস্কৃত, অসমীয়া আদি খৰচী মাৰি পৰিছিল। সেই সময়তে অসমীয়া পঢ়াশালীবিলাকত অসমীয়া ভাষাই আকৌ ঠাই পাইছিল। লক্ষীনাথে সৰুৰে পৰা খৰচী মাৰি পৰাৰ কাৰণে ভৱিষ্যত জীৱনত ইংৰাজী, সংস্কৃত আদি ভাষাৰ জৰিয়তে পূব আৰু পশ্চিমৰ সকলো জ্ঞান আহৰণ কৰাৰ সুবিধা পালে। সকলো ছাত্ৰই তেওঁৰ দৰে খৰচী মাৰি শিকি গ'লে ভৱিষ্যতে কতো অসুবিধা নাপায়। ১৮৯১ চনত 23 বছৰ বয়সত বেজবৰুৱাদেৱে কলিকতাৰ বিখ্যাত ঠাকুৰ পৰিয়ালৰ প্ৰজ্ঞা সুন্দৰী দেৱীৰ পাণি গ্ৰহণ কৰে। এখেত এগৰাকী বিদুষী মহিলা আৰু আদৰ্শ গৃহিণী আছিল। ১৯৩৮ চনৰ 29 মাৰ্চ তাৰিখে অসমীয়া সাহিত্যৰ কাণ্ডাৰী সব্যসাচী বেজবৰুৱাই ডিব্ৰুগড়ৰ জোঁৱায়েক ৰোহিণী বৰুৱাৰ ঘৰত নৰদেহ ত্যাগ কৰে। বেজবৰুৱা আছিল আখাৰীৰ জাতীয়তাবাদী লেখক। কলিকতাৰ কলেজত পঢ়ি থকা কালতে তেখেতৰ প্ৰিয় বন্ধু চন্দ্ৰকুমাৰ আগৰৱালা, এম চন্দ্ৰ গোস্বামী আৰু ৰজনীকান্ত বৰদলৈ আদিৰ লগ লাগি জোনাকী নামৰ এখন মাহেকীয়া কাকত উলিয়ায়। জোনাকীৰ পাততে তেখেতে ধেমেলীয়া নাটক লিটিকাইখন চোৱা চোৱাকৈ প্ৰকাশ কৰে। 1920 চনত তেখেতে বাঁহী নামৰ মাহেকীয়া কাকত এখন উলিয়ায় আৰু তেখেতৰ মৃত্যুৰ পাছতো তেখেতৰ সুযোগ্য ভতিজাক মাধৱ চন্দ্ৰ বেজবৰুৱাৰ সম্পাদনাত 1945 চনলৈ এই কাকতখন প্ৰকাশিত হয়। অসমৰ ঐতিহ্য আৰু সংস্কৃতিৰ প্ৰতি নব্য শিক্ষিতসকলৰ চকু মেল খুওৱাৰ উপৰি এই কাকতখনে এচাম ন লেখাৰো সৃষ্টি কৰাত বিশেষ বৰঙণি জনায়। নাটক, উপন্যাস, চুটিগল্প, কবিতা, জীৱনী, গহীন আৰু লঘু ৰচনা, সমালোচনা আদি সাহিত্যৰ প্ৰায় সকলো দিশতে বেজবৰুৱাদেৱৰ বুজনবিধৰ বৰঙণি আছে। চক্ৰধ্বজ সিংহ, বেলিমাৰ, জয়মতী আদি তেখেতৰ উল্লেখযোগ্য নাটক। জয়মতী নাটকৰ ডালিমী তেখেতৰ অনবদ্য সৃষ্টি। সুৰভি, জোনবিৰি, সাধুকথাৰ কুকি, কেহুকলি,
তেখেতে কৃপাবর বৰুৱা নাম লৈ লিখা এই রচনারাজি আর ধেমেলিয়া নাটকাবলী নুমল পাচনি লিটিকাই চিকৰপতি নিকৰপতি আদি হাঁহিৰ ৰ কৰা এইবোৰ গ্ৰন্থত আমাৰ অসমীয়া সমাজৰ দোষবোৰ ভেঙুচালি কৰি সমাজখনক শুদ্ধ কৰাৰ পৰা দেখা যায়। তেখেত এজন ভাল বক্তাও আছিল। বৰোদাৰ ৰজাৰ আমন্ত্ৰণক্ৰমে তেখেতে 1934 চনত বৈষ্ণৱ ধৰ্মৰ বিষয়ে ইংৰাজীতেই এলানি লিখিত বক্তৃতা দি অসমৰ খ্যাতি বঢ়াবলৈ সমৰ্থ হৈছিল। অসমীয়া ভাষা সংস্কৃতিৰ বিপক্ষে কোনোবাই কিবা অন্যায় কথা ক'লেই তেখেতে তাৰ উচিত প্ৰত্যুত্তৰ দিছিল। মুঠতে অসমীয়াৰ হৈ হওক কওঁতে তেখেতে সব্যসাচী আছিল। কদমকলিত তেখেতৰ আটাইকেইটি কবিতা সংকলিত হোৱা নাই। কদমকলিৰ অন্তৰ্ভুক্ত অমৰ আপোনাৰ দেশ আৰু বিনবৰাগী নামৰ কবিতা তিনিটা তেখেতৰ দেশপ্ৰেম জাতীয়তাবাদ আৰু আশাবাদৰ চূড়ান্ত নিদৰ্শন। তেখেতে ভালেমান ব্যংগ কবিতাও ৰচনা কৰিছে। কৃপাবৰী ৰচনাসমূহৰ বাহিৰেও তেখেতৰ প্ৰায় সকলো লিখাতেই কম বেছি পৰিমাণে সাক্ষৰক পোৱা যায়। সেয়েহে তেখেতক ৰসৰাজ উপাধি দিয়া হৈছে। জমিদাৰ নগেন্দ্ৰ নাৰায়ণ চৌধুৰীয়ে দিয়া এই নামটো খাপ খোৱা বাবেই সকলোৱে গ্ৰহণ কৰিছে। অসমীয়া সাহিত্যৰ সকলো দিশৰে দিগদৰ্শক হিচাপে তেখেতক সাহিত্য ৰথী উপাধিৰে ভূষিত কৰা হৈছে। আৰু শেষত তোমালোকে বহু মনোযোগেৰে এই লক্ষ্মীনাথ বেজবৰুৱাৰ জীৱনীটো শুনি থকাৰ কাৰণে অশেষ ধন্যবাদ।